চারি রাজ্যর নির্বাচনী ফলাফলত কেরুয়া শিবিরত উল্লাস। বিজেপিক উৎখাত করার পণ লওয়া বিরোধী ঐক্য মঞ্চত উঠিছে কপনি। দেওবারে চারি রাজ্যর নির্বাচনী গণনাত তিনিখনক রাজ্যতেই বিজেপিয়ে করলে বাজি পাঁচ। কি প্রতিক্রিয়া সম্মিলিত বিরোধী? ये बीजेपी की जीत है और कांग्रेस की हार है, इसका इंडिया गठबंधन से कोई वास्ता नहीं। सिर्फ और सिर्फ कांग्रेस पार्टी की हार है। उन्होंने गठबंधन के किसी भी घटक दल से ना संपर्क किया ना सहयोग माना। वो अपने बलबूते पर बीजेपी को हराने की योजना बना रहे थे, जो एक दुःस्वप्न था। बहुत गहरे शौक है हमारे लिए और इसका जिम्मेदारी किसी न किसी को उठाना ही पड़ेगा। इंट्रोस्पेक्ट भी करना पड़ेगा कि ऐसा हुआ क्यों। मध्य प्रदेश पराजयर बाबे कांग्रेसर आकुर्क स्थिति जगरिया गुरुतर अभियोग आनिले अखिल गगोई। आसन बटवारार क्षेत्र कांग्रेसर कार्पण्यर बाबे मध्य प्रदेश कांग्रेसे पराजय सवतिले अभियोग अखिल गगोई। दुर्भाग्यजनक राजस्थान और मध्य प्रदेश দুইখনতে কিন্তু কংগ্রেসে যিখিনি আমাৰ লগৰ যিখিনি বন্ধু পাৰ্টি সেই বন্ধু পাৰ্টিবিলাকৰ লগত একেবাৰে আসন ভাগ বতৰাৰ ক্ষেত্ৰত একেবাৰে শূন্য সহনশীলতা দেখুৱাইছে, একেবাৰে তেওঁলোকে পজিটিভ নহয়। যি সময়ত প্ৰাৰ্থিত্ব কেন্দ্ৰিক আলোচনাক লৈ অসমতো চলি আছে গৰম চৰ্চা, সেই সময়ত বিৰোধী ঐক্য মঞ্চৰ সদস্য অখিল গগৈৰ এই মন্তব্য তাৎপৰ্যপূৰ্ণ হৈ পৰিছে। ইফালে চৌব্বিছৰ মহাৰণৰ প্ৰাক মুহূৰ্তত পাঁচ ৰাজ্যৰ নিৰ্বাচনক ৰাজনৈতিক বিশ্লেষকে ছেমি ফাইনেল আখ্যা দিলেও অখিল গগৈৰ মতে এয়া ছেমি ফাইনেল হ'ব নোৱাৰে। সেইবাবে কেৰুৱা শিবিৰত উত্থানেও চৌব্বিছত কোনো একো প্ৰভাৱ পেলাব নোৱাৰে। গোটেই পাঁচখন ৰাজ্যক লগ লগালে আচলতে 83খন আসন হয় আৰু 83খন আসন হ'লে ভাৰতবৰ্ষৰ 15% আসন আৰু 15% আসনে একেবাৰে মানে ছেমি ফাইনেলৰ নিচিনাকৈ এটা সিদ্ধান্ত দি দিব, মানে এটা ডিসিসি সিদ্ধান্ত হব, এনেকুৱা নহয় বুলি মই ভাবোঁ। ইফালে চারি রাজ্যর ভোট গণনাত বিজেপিৰ বৃহৎ জয়ত খোপনি খলাইছে ইউডিএফৰ মুৰব্বী বদ্রুদ্দিন আজমলে। ইমান দিনে বিজেপি কুফরাই রাজনীতিৰ দৃশ্যপট খলাই দিয়ার হুঙ্কার দিয়া আজমলে এইবার বোলে চৌব্বিশত মোদিয়েই হব প্রধানমন্ত্রী। এইটো ডিসিশন হৈ গল যে চৌব্বিশত কোন প্রাইম মিনিষ্টার হব, কোন সরকার আহিব। কংগ্রেসে যে ইমান ফালাফালি করেছে, আমাৰ অসম চৰকাৰ কংগ্ৰেছে কালি দিনটো ক্লিয়াৰ হৈ গ'ল, মোদী আকৌ একবাৰ প্ৰাইম মিনিষ্টাৰ বিজেপি চৰকাৰত আহিব, এনেকুৱা এটা ইণ্ডিকেশ্যন আজি পোৱা। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম।